সকলো শুনছিনে অ হেৰি কি জি হব এ কলাতৰ লগত অ হেৰি হা বজাৰত নাযা এ কি কৈছা হা বজাৰত নাযা নেকি অ মই পাইখানা কৰি আহিলু কি জি হব আ পাইখানা কথা কোৱা নাই বজাৰত নাযা নেকি এ গাজৰ এ গাজৰ কিটা তুলবা হ নাই কুলি কিটা ডাঙৰ হৈছি হে উঠে অ হেৰি হা মই পাইখানাৰ কথা কোৱা নাই গাজৰৰ কথা কোৱা নাই অ হা আপোনাক বজাৰত লিগি যাবা দিছো আ বেলি ভাতি দিলা বজাৰৰ পৰা সোনকালকে আহি গৈ যা আ হব যাইবি মই গৰু কিটা ফসকাই লৈ আহিম যাই পানী খুৱাই থৈ আহিম ইস কি কি হব নহয় এই বুঢ়াটো লগা কি কৰবা যে বিয়া হৈছিল তা কান্না তাতে মিচিনো খুৱাই নলওঁ বজাৰত যাবা দিছি আহিছিলোৱে মই মানুহবিলাকেনো কি অন্যায় কৰিলে সূৰ্যৰে কলে ডাঙৰকে চকুটো মেলি দিছি কিবাকৈ আহি পালো ঐ এই 200 টকাৰ বজাৰ মোনাটোৱে ভৰ্তি নহ'ল বন্ধনৰ পৰা অহাই নাই পানী এগিলাচ লৈ বাপ গোটেই ৰাইজত তিনিগিলা বন্ধনৰ মেলৰ পৰা আহি ঘৰ সোমাল আমাৰতো ঘূৰি ফুচছি ক'ত বা তামোচা বিচাৰি ফুচছি তাই পানীখিনি তহে খালি একা তই পানী আনবাহে দিছিলি কোনে খাব মোকতো বুজাই দিয়া নাছিলি সেইকাৰণে মোৰ পিয়া লাগি আহিছিল মই খাই দিলো আৰু এগিলাচ লৈ আহ কি চলি জন্ম দিছিলো হে মই এইডালো ক'তো সুখ শান্তি নাই হে সি পানীখিনি আনি পেলে কিয়া খালা ই গুৰ্ব কি অলবদ্ধ গাধাই কাপোৰ তিনিবাৰ ধুব লগা কৰি আছো
ডুবা দিলে তো আতু ভি উঠা বলি ক কেছ দে হা হরি মইনো কি মতা তরি